হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই চেনেল। তো আজি মই আহিছোঁ এটা বিশেষ অনুষ্ঠান লৈ। আপোনালোকক কৈ দিছোঁ যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আৱিৰ্ভাৱ তিথি উপলক্ষে মানে এটা অনুষ্ঠান পাতিছে ইয়াতে গৌৰীপুৰত, ধুবুৰী ডিষ্ট্ৰিক্টৰ গৌৰীপুৰত। তো গোটেইখিনি দেখুৱাবলৈ চেষ্টা কৰিম, ইয়াত আমি কি কৰোঁ কি নকৰোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তেতিয়া আমি সকলোৱে বাছত বহিলোঁ, গৈ আছোঁ, ভিডিঅ'টো শেষলৈকে চাই থাকিব। এইফালে শোভাযাত্ৰা হৈ আহিলে মানে শেষ হৈ গ'ল, আমাৰ আহোঁতে বহুত লেট হৈছে। আৰু এতিয়া মানে শোভাযাত্ৰাৰ পৰা আহি সকলোৱে ইয়াতে নাম গাব, তো এইখিনি অলপ দেখুৱাই দিম। আৰু আমি ইফালে আহিছোঁ খাবলৈ। ইফালে দিছে লুচি আৰু দালি দিছে, আৰু ইফালে আছে মণিকূট। আৰু মণিকূটৰ বাহিৰতে সকলোৱে এনেকৈ মানে এইবিলাক যা যোগাৰ কৰি আছে, আৰু সেইফালে মানে দেখিছোঁ ইফালে মানে নাম গাই আছে। প্ৰগ্ৰাম ৰাতিহে হ'ব, আৰু নাম গোৱাখিনি বেছি নেদেখোঁ, মানে ভিডিঅ'টো বহুত ডাঙৰ হৈ যাব। তো ইয়াৰ পিছত আমি যাম ভাত খাবলৈ। তো এয়া আমি এতিয়া আহিলোঁ ভাত খাবলৈ। ভাত খোৱাৰ পিছত মানে বেছি দেৰি নকৰোঁ, ঘৰত যাব লাগিব, আৰু প্ৰগ্ৰাম ৰাতিহে হ'ব, চোৱা নহ'বই। তো এয়া আমি ভাত খাই আছোঁ। আৰু এতিয়া মানে ভাত খাই অলপ বাহিৰত ওলাই আহিছোঁ, এনেকৈ বাহিৰৰ দৃশ্য। ইয়াত মানে ভিতৰত বহুত গৰম, আৰু ইয়াত আমি মানে ওচৰতে মানে এইটো আছে এটা গণেশ মন্দিৰ। তো আপোনালোকক গৌৰীপুৰৰ গণেশ মন্দিৰটো দেখুৱাই দিছোঁ। এইখন হৈছে গেট, গণেশ মন্দিৰৰ গেট। তো মই ভিতৰত গৈ আপোনালোকক অলপ থুলমূলকৈ দেখুৱাই দিছোঁ।
এইখন হৈছে ডাঙৰ গেটখন। তো এইটো হৈছে গণেশ মন্দিৰ। এয়া হৈছে গণেশ মন্দিৰৰ ভিতৰৰ দৃশ্য। চাওক বহুত ভাল লাগিছে, কিন্তু চাৰিওফালে তলা লগাই থৈছে, তো ভিতৰত এইফালে যাব পাৰিলে বহুত ভাল লাগিলে হয়। কৈ হাই ফ্ৰেণ্ড, এতিয়া আহি পালোঁ মই ঘৰ। পিছত মানে আৰু ভিডিঅ' বনোৱা নহ'ল, তো মানে আমাৰ গৈ পাওঁতে বহুত লেট হৈ গৈছিলে, বহুতখিনি প্ৰগ্ৰাম শেষ হৈ গৈছে, আৰু এতিয়া মানে ৰাতি আছে, ভাওনা আছে, তাৰপিছত মানে বহুত কিবাখিনি প্ৰগ্ৰাম ৰাতি আছে। তো মই মানে যেতিয়া গৈ পাইছোঁ তেতিয়া মানে প্ৰগ্ৰামখিনি শেষেই হৈছে, আৰু খোৱা লোৱা এনেকুৱা পৰ্ব চলি আছিলে, সেইকাৰণে ভিডিঅ' বনোৱা নহ'ল। আৰু আজিলৈকে ইমানখিনিয়ে আছিল, আৰু গোটেইখিনি চাই থকাৰ বাবে সকলোকে ধন্যবাদ।